আজি আমি অধ্যয়ন কৰিম স্নাতক প্ৰথম ষান্মাসিকৰ পাঠ্য বিষয় অসমীয়া সাহিত্যৰ বুৰঞ্জী লিপি আৰু শাসন অধ্যয়নৰ অধ্যায় নম্বৰ 7। অধ্যায়টিৰ শিৰোনাম হ'ল শংকৰী যুগৰ অবৈষ্ণৱ সাহিত্য। ইয়াৰ আগৰ অধ্যায়কেইটাৰ ভিডিঅ'কেইটাত মই ইতিমধ্যে উল্লেখ কৰি গৈছো যে শংকৰী যুগত মূলতঃ দুটা ধাৰাৰ সাহিত্য সৃষ্টি হৈছিল। এটা ধাৰাত বৈষ্ণৱ আদৰ্শ প্ৰচাৰ কৰা হৈছিল, য'ত বৈষ্ণৱসকলৰ পৰম পুৰুষ শ্ৰীকৃষ্ণ বা বিষ্ণুক উপাসনা কৰা হয়, আৰু দ্বিতীয়টো ধাৰা হ'ল অবৈষ্ণৱ। এই ধাৰাটোত মূলতঃ শক্তি উপাসনাৰ লগত জড়িত ভাৱধাৰা প্ৰকাশক সাহিত্যৰাজি অন্তৰ্ভুক্ত হৈ আছে। এতিয়া আমি এই অধ্যায়টোৰ মূল উদ্দেশ্যনো কি, তেতিয়া আমি ক'ব লাগিব যে এই অধ্যায়টি অধ্যয়ন কৰি আপুনি অসমীয়া পাচালী সাহিত্য সম্পৰ্কে অৱগত হ'ব। অসমীয়া পাচালী কবিসকলৰ পৰিচয় লাভ কৰাৰ লগতে তেওঁলোকৰ সাহিত্যকৃতিৰ সম্যক ধাৰণা লাভ কৰিব। আলোচনাৰ সুবিধাৰ কাৰণে এই অধ্যায়টি আমি তিনিটা ভিডিঅ' কৰিম। তাৰে প্ৰথমটো ভিডিঅ'ত পাচালী সাহিত্য মানে কি সেই বিষয়ে প্ৰথমতে আমি কৈ ল'ম। আৰম্ভণিতে আমি এই বিষয়ৰ ভিতৰলৈ যোৱাৰ আগে আগে দুটামান কথা কোৱাৰ প্ৰয়োজনীয়তা অনুভৱ কৰিছো। আমি জানো যে শংকৰী যুগক অসমীয়া সাহিত্যৰ স্বৰ্ণযুগ আখ্যা দিয়া হয়। ইয়াৰ আগৰ তিনিটা ভিডিঅ'ত আমি শংকৰী যুগৰ সাহিত্য সম্পৰ্কে বহলাই আলোচনা কৰি সেই যুগৰ সাহিত্যৰাজিৰ বৈশিষ্ট্যনো কি আছিল সেই কথাখিনি আলোচনা কৰিলো। মন কৰিবলগীয়া যে তদানীন্তন সময়ছোৱাতেই শংকৰদেৱৰ ছত্ৰছায়াৰ বাহিৰত কিছুসংখ্যক কবিয়ে কাব্য ৰচনাত ব্ৰতী হৈছিল। তেখেতসকলে কি কৰিছিল, তেখেতসকল পিছে বৈষ্ণৱ ধৰ্মৰ পৰিৱৰ্তে শক্তি পূজাতহে বিশ্বাসী আছিল, আৰু তেখেতসকলে ৰচনা কৰা সাহিত্যৰাজিকেই পাচালী সাহিত্য বুলি নামাকৰণ কৰা হয়। এই অধ্যায়টোত আমি এই পাচালী সাহিত্যৰ বিষয়ে থোৰতে কিছুমান কথা আলোচনা কৰিবলৈ যত্ন কৰিম। মূল আলোচনালৈ যোৱাৰ আগে আগে আমি পাচালী সাহিত্য মানেনো কি সেই বিষয়ে কিছু কথাৰ আলোচনা কৰি লোৱাৰ নিশ্চয় প্ৰয়োজনীয়তা আছে। পাচালী সাহিত্য, পাচালী সাহিত্য মানেনো কি, শংকৰদেৱৰ সমসাময়িকভাৱে আত্মপ্ৰকাশ কৰা কেইবাজনো সাহিত্যিকে তেওঁলোকৰ ৰচনাৰাজিৰ মাজেদি বেলেগ এটা ভাৱধাৰা অসমীয়া সাহিত্যলৈ সুমুৱাই আনিছিল। বিশেষকৈ তেওঁলোকৰ সাহিত্যৰাজিৰ বিষয়বস্তু, ৰচনাশৈলী, ৰূপ, গঠন আৰু আদৰ্শগত পাৰ্থক্য আছিল। এই সাহিত্যৰাজিক শংকৰী যুগৰ অবৈষ্ণৱ সাহিত্য বা পাচালী বা পাঞ্চালী সাহিত্য বুলি অভিহিত কৰা হৈছে। মন কৰিব, নিশ্চয় শব্দটো নতুনকৈ শুনিলে পাঞ্চালী সাহিত্য, এই পাচালী সাহিত্যকে পাঞ্চালী সাহিত্য বুলিও অভিহিত কৰা হয়। এই সাহিত্যৰাজিৰ মূল বৈশিষ্ট্যনো কি থোৰতে আমি ক'বলৈ গ'লে পৰৱৰ্তী সময়ত আমি বহলাই ক'ম, কিন্তু এতিয়া যদি আমি আৰম্ভণিতে কওঁ যে এই সাহিত্যৰাজিত লৌকিকতাৰ প্ৰাধান্য আটাইতকৈ বেছি। ওজাপালিৰ উদ্দেশ্যে ৰচিত আৰু বৈষ্ণৱ কবিৰ দৰে ভক্তিৰ প্ৰতি এঢলীয়া টান দেখা পোৱা নাযায়। আৰু ভাষা কেনেকুৱা, ভাষা আছিল তেওঁলোকৰ কথিত ভাষাৰ বেছি ওচৰ চপা, চৰিত্ৰবোৰৰ লৌকিক মানুহৰ দৰে মানৱীয় দুখ সুখ আবেগ অনুভূতি দুৰ্বলতা আদিৰে সিক্ত, এনেকুৱা ধৰণেই আছিল এই মূল বৈশিষ্ট্য। এই সভাগৰ কবিনো কোন কোন আছিল, এই পাচালী কবিসকলৰ কোন কোননো আছিল, আমি যদি কওঁ থোৰতে আমি কেইগৰাকীমান কবিৰ নাম পাওঁ। তেওঁলোকৰ নাম হ'ল দুৰ্গাপৰ, পীতাম্বৰ, মনকৰ আৰু সুকবি নাৰায়ণ দেৱ, এই ভাগটোৰ মূল কবি। আৰু এগৰাকী কবিৰ নাম পাওঁ, সাহিত্যৰ ইতিহাসকাৰসকলে আৰু এগৰাকী কবিৰ নাম উল্লেখ কৰিছে, সেইগৰাকী নাম হ'ল ষষ্ঠীবৰ। কিন্তু এতিয়াও পাচালী কবিৰ কথাও, তাতে পাচালী কবিসকলৰ কথাও দুই এক সাহিত্য তেওঁলোকৰ বিষয়ে বহলাই আলোচনা কৰা হোৱা নাই, আৰু সেইবাবে এই পাঠ্য বিষয়ত, আপোনালোকৰ এই পাঠ্য বিষয়ত এই কথাখিনি আমি বহলাই আলোচনা কৰা নহয়। পাচালী মানেনো কি এই সম্পৰ্কে বিভিন্ন পণ্ডিতৰ মাজত মত বিৰোধ আছে। তেওঁলোকে পাচালী শব্দ বা পাঞ্চালী শব্দৰ সৃষ্টি সম্পৰ্কেও ভিন্ন মত পোষণ কৰিছে। তাৰে কেইটামান আপোনালোকৰ সুবিধাৰ্থে আমি ক'ব বিচাৰিছো। পাচালী বা পাঞ্চালী শব্দটো সংস্কৃতৰ পাঞ্চালিকা শব্দৰ পৰাই সৃষ্টি হৈছে। পাঞ্চালিকা মানে হ'ল পুতলা, আৰু পুতলা নাচযুক্ত গীতেই হ'ল পাচালী। পূৰ্বতে পুতলা নাচৰ সৈতে নৃত্য অভিনয় কৰাকে পাঞ্চালিকা বিহাৰ বুলি কোৱা হৈছিল। পৰৱৰ্তী কালত পুৰণি গুজৰাট, ৰাজস্থানকে আদি কৰি বংগ, অসমত ই প্ৰাচীন আখ্যায়িকাৰ সৈতে যুক্ত হয়। লোকসমাজত এই পৰিৱেশ্য কলাৰ সমাদৰ আজিও বিৰাজমান। কালিকা পুৰাণৰ নাম নিশ্চয় আপোনালোকে শুনিছে। এই কালিকা পুৰাণত চণ্ডিকাৰ উপাসনা কৰাৰ প্ৰসংগত
পুষ্য নক্ষত্ৰযুক্ত তৃতীয়া তিথিত পাঞ্চালিকা বিহাৰ আৰু শিশু কৌতুক কৰাৰ বিধান আছে। আৰু মহেশ্বৰ নেওগে পাঞ্চালিকা বিহাৰ বা আবৃত্তিৰে ইংগিত কৰা বুলি মন্তব্যে পাঁচালি গীত বুলি কৈছে, পাঁচালি গীতৰ অৰ্থ কৰিছে। দ্বিতীয়তে হ'ল নাট্যশাস্ত্ৰতো বিভিন্ন নাট্য প্ৰবৃত্তিৰ আলোচনাৰ প্ৰসংগত পাঞ্চালী প্ৰবৃত্তিৰ নাম উল্লেখ কৰি নৃত্য গীত আৰু খোজৰ আধিক্য থকাৰ কথা উনুকোৱা হৈছে। দশৰথী ও তাহাৰ পাঁচালী নামৰ কিতাপখনৰ ভূমিকাত হৰিপদ চক্ৰৱৰ্তীয়ে মন্তব্য কৰিছে যে পাঞ্চাল বা কৌনজ দেশত প্ৰচলিত নৃত্য গীত বিশিষ্ট যি গীতশৈলীয়ে বংগদেশলৈ আহি প্ৰতিপত্তি লাভ কৰিলে সেয়াই পাঁচালী। এসময়ত কোনো পুৰা কথা আবৃত্তি কৰাৰ প্ৰসংগতে দৃশ্যশ্ৰব্য উভয় দিশৰ দাবী পূৰণ কৰাৰ স্বাৰ্থতে পুতলা নাচৰ দৰে অনুষ্ঠেয়কলাৰ সংযোগ ঘটে। এই নব্যৰূপ প্ৰদান কৰিবলৈ চেষ্টা কৰাৰ ফলতেই ই পুতলা নাচৰ পৰা পাঞ্চালিকা বিহাৰলৈ ৰূপান্তৰিত হয়। কালক্ৰমত ইয়াৰ লগত জড়িত অৰ্থাৎ পাঞ্চালিকা বিহাৰৰ লগত জড়িত পুৰা কথাই পাঞ্চালী বা পাঁচালী গীত ৰূপে কল্প সলায়। এনে পৰম্পৰাৰ সুযোগ্য বাহক আৰু ধাৰক হিচাপে অসমৰ উজাপালি অনুষ্ঠানক নবীন চন্দ্ৰ শৰ্মাই চিহ্নিত কৰিছে। তেওঁ মন্তব্য কৰিছে যে মনসা পূজাৰ লগত জড়িত উজাপালি অনুষ্ঠানত কাহিনীৰ বিষয়বস্তুৰ লগত সংগতি ৰাখি নৃত্য আৰু অভিনয় প্ৰদৰ্শন কৰা হয় আৰু ইয়ে পাঞ্চালী বা পাঁচালী পৰম্পৰা ৰূপে পৰিগণিত হয়। এইফালৰ পৰা চাবলৈ গলে দেৱ দেৱীৰ মাহাত্ম্য প্ৰকাশক প্ৰাচীন কাহিনী বা পুৰা কথাই পাঞ্চালী বা পাঁচালী গীত ৰূপে আত্মপ্ৰকাশ কৰে বুলি কব পাৰি। কোনো কোনো পণ্ডিতে আকৌ কৈছে যে পঞ্চ অংগযুক্ত সংগীতৰ শৈলীয়ে হল পাঞ্চালী বা পাঁচালী। সংগীতৰ পঞ্চ অংগনো কি? এইকেইটা হল গান, সাজপাৰ, গীতৰ দৈত্য অনুশীলন, গীত ৰচনা ৰীতি আৰু নৃত্য। উজাপালি অনুষ্ঠানতো এই পাঁচটা অংগ বিৰাজমান। আনহাতে উজাপালি অনুষ্ঠানত পাঁচজন গায়ক বাদক থাকে বাবেও পাঞ্চালী বা পাঁচালী হ'ব পাৰে বুলি বহুতে মত আগবঢ়ায়। তদুপৰি উজাপালি গীতৰ দিহা বা ধুৰা, ৰাগ, পদ, বানা আৰু ভনিতা এই পাঁচ অংগ থকাৰ বাবেও পাঞ্চালী বা পাঁচালী বুলি কোৱা হয় বুলি এচামে মন্তব্য আগবঢ়ায়। আন এগৰাকী পণ্ডিত গৌড়ীয় বৈষ্ণৱ সংগীত শাস্ত্ৰকাৰ নৰহৰি চক্ৰৱৰ্তীয়ে বেলেগ এটা কথা কৈছে। অতি বিস্তীৰ্ণ ধ্ৰুৱাপদ বা ধ্ৰুৱাৰোহিত পদযুক্ত গানক পাঁচালী বুলি অভিহিত কৰিব পাৰি তেখেতৰ মতে। আৰু কোনো কোনো পণ্ডিতৰ মতে কৈছে পাঁচালী হল এক ধৰণৰ গীত বা সুৰ, এই সুৰত গোৱা গীতেই পাঁচালী। আনহাতে পয়াৰ চন্দকো বহুতে পাঁচালী বুলি ক'ব খোজে। অৱশ্যে এয়া আধুনিক স্ববৃত্ত পয়াৰ নহয় দেই, আগৰ পয়াৰ চন্দ্ৰৰ কথা কোৱা গৈছে। অসমৰ আন এগৰাকী সাহিত্যিক সাহিত্যৰ ইতিহাসকাৰ ডঃ সত্যেন্দ্ৰনাথ শৰ্মাই মন্তব্য কৰিছে পাঁচালী কাব্যৰ সম্ভৱত প্ৰথম স্তৰত গীতৰ মাধ্যমেদিয়েই উজাই কাহিনী ৰূপায়ণ কৰিছিল আৰু তাকে কৰোঁতে বহু সময়ত ব্যাখ্যা প্ৰসংগত কথা বহলাই বৰ্ণনা কৰিব লগা হৈছিল। গীতবোৰৰ মাজত থকা সুৰুঙাখিনি পূৰাবৰ কাৰণেই উজাই বৰ্ণনাত্মক পদ সংযোগ কৰি যোৱা ৰীতি ক্ৰমে প্ৰৱৰ্তন কৰে। ফলত প্ৰত্যেক গীতৰ পাছত কিছু বৰ্ণনাত্মক পদ অন্তৰ্ভুক্ত কৰি পাঁচালী কাব্য ৰীতিত এইদৰেই প্ৰৱৰ্তন কৰে বুলি তেওঁ মত আগবঢ়াইছে। এই মন্তব্যসমূহ বিশ্লেষণ কৰিলে এটা কথা স্পষ্টৰূপে ফুটি উঠে যে পাঁচালী বা পাঞ্চালী এক প্ৰকাৰৰ সাংগীতিক শৈলী। অসমীয়া পাঁচালী কবিসকলে তেওঁলোকৰ ৰচনাত এয়া যে এক ধৰণৰ সাংগীতিক শৈলী সেয়া উল্লেখ কৰি গৈছে। উদাহৰণস্বৰূপে নাৰায়ণদেৱে কৈ গৈছে সুকবি নাৰায়ণদেৱৰ সৰল পাঞ্চালী পয়াৰ প্ৰবন্ধে বুলি একয় লাচাৰী। এই যে কথাখিনি কলো এইটো তাতে গৈছে, পাঞ্চালী বুলি কলে বা লেচাৰী বুলি কলে, পয়াৰ প্ৰবৃত্তি বুলি কলে, এই ধৰণৰ কথাখিনি কলে। এই পাঁচালী সাহিত্যৰ যি পোনপ্ৰথমে জনসাধাৰণৰ মুখে মুখে প্ৰচলিত হৈছিল যদিও তেওঁলোকে ৰচনাত উল্লেখ কৰাৰ পৰা অনুমান কৰা হয় যে খ্ৰীষ্টীয় 1500-1600 শতিকাত এই পাঁচালী সংগীত পৰম্পৰাই লিখিত ৰূপ লাভ কৰে আৰু ক্ৰমান্বয়ে পাঁচালী সাহিত্যৰূপে চিহ্নিত হয়। অৱশ্যে সেই সময়ত বৈষ্ণৱ কবিসকলে এই শ্ৰী সাহিত্যক বৰ ভাল চকুৰে নাচাইছিল। কাৰণ এটা উদাহৰণ দিওঁ, 1546 খ্ৰীষ্টাব্দমানত মহাপুৰুষ শংকৰদেৱে বৰপেটাত আছিল, তাতে যেনে নতুনকৈ শৰণ ল'বলৈ যোৱা নাৰায়ণ ঠাকুৰে সেই অঞ্চলত কোনে কোনেনো কি কাম কৰিছিল, কোনে কি লিখিছে, এনেকুৱা ধৰণৰ কথা ক'বলৈ গৈছিল আৰু সেই সময়তেই পীতাম্বৰ কবিৰ কথা ব্যক্ত কৰে। আৰু তেতিয়া শংকৰদেৱে সুধিলে যে এটা কলে যে শংকৰদেৱক কলে যে তেখেতে দশম স্কন্ধৰ পদ অসমীয়ালৈ ভাঙিছে। সেই কথা শুনি তাৰমানে কলে যে ঠিক আছে, তেওঁৰ এটা পদ মাতা,
সেই পদটো মতিবৰ লগে লগে নাৰায়ণ দাসে শুনালে, বিলাপ কৰিয়া কান্দে দেৱী ৰুক্মিণী, কোন অংগে খুন দেখি নাইলা যদুমণি। এই যে কোন অংগে খুন দেখি নাইলা যদুমণি বুলি কলে, তাতে তাকে শুনি তেওঁ কি কলে যে তেওঁ তামসিক কবি, শংকৰদেৱ কলে তেওঁ তামসিক কবি বুলি তেওঁ তিৰস্কাৰ কৰিলে। এই কথাটোৰ পৰাই তাৰমানে আমি কথা গম পাব পাৰোঁ যে সেই সময়ত বৈষ্ণৱ প্ৰভাৱসমূহ য'ত আছিল সেই ঠাইসমূহত যিবিলাকে আছিল তেওঁলোকে পাচালি কবিসকলক বৰ ভাল দৃষ্টিৰে চোৱা নাছিল। কিন্তু তথাপিতো এটা কথা ঠিক যে বৈষ্ণৱ সত্ৰসমূহত যে ইয়াৰ প্ৰমাণ প্ৰভাৱ পৰিছিল তাৰ প্ৰমাণ পাব পাৰি। বিশেষকৈ আউনীআটী সত্ৰত প্ৰচলিত পাঞ্চালী ওজাপালি বা পাচালী গায়ন বানৰ ইয়াৰ এটা প্ৰকৃষ্ট উদাহৰণ আমি ক'ব পাৰোঁ। এই পাচালী সাহিত্যক বিভিন্নজনে বিভিন্ন ধৰণে বিভাজন কৰিছে। অসমৰ এগৰাকী বিখ্যাত লোক সংস্কৃতিবিদ নবীন চন্দ্ৰ শৰ্মাই তেখেতে তিনিটা ভাগত ভাগ কৰি আলোচনা কৰিছে যে মহাকাব্য পাচালী, দুই নম্বৰ হ'ল মনসা বা বিষহৰি পাচালী আৰু বিবিধ বিষয়ক পাচালী। এই নামকেইটাই মহাকাব্য পাচালী, এই নামকেইটাই আপোনালোকক নিশ্চয় ধাৰণা আগবঢ়াইছে যে এইটোতো কি থাকিব। এই পাচালীবিলাকত মহাভাৰত, ৰামায়ণ বা এনে পুৰাণ বা তেনে পাচালীসমূহৰ বা সেইবোৰক আধাৰ কৰি যিবোৰ পাচালী ৰচনা কৰা হৈছে সেইবোৰক মহাকাব্য পাচালী বুলি কোৱা যায়। উদাহৰণস্বৰূপে পীতাম্বৰদেৱৰ উষা পৰিণয়, দুৰ্গাপুৰৰ গীতি ৰামায়ণ ইত্যাদি কথা আমি ক'ব পাৰোঁ। আৰু ইয়াতে মন কৰা বিষ্ণু বা কৃষ্ণ কথা গীতৰ লগত জড়িত গীত পদৰ অধিক কলাত্মক ৰূপত প্ৰকাশ কৰাৰ বাবেই ই মহাকাব্য পাচালী বুলি কোৱা হয় আৰু তাৰ মূল উদ্দেশ্য সেইটোৱেই। অৱশ্যে শক্তিভাৱন্য গীত পদ কোনো কোনো প্ৰসংগত আবৃত্তি কৰাৰ প্ৰৱণতা এই শ্ৰেণীৰ ওজাপালিটো আমি দেখিবলৈ পাওঁ, কিন্তু এইবোৰ অতি আৰ্বাচীন বুলি মন্তব্য কৰিছে। এই পাচালী সাহিত্যৰ মূল ধাৰাটো হ'ল মূলতঃ মনসাদেৱীৰ গুণানুকীৰ্তন কৰা সাহিত্যৰাজি। মনসাদেৱীক গুণানুকীৰ্তন কৰা পাচালী সাহিত্যৰাজিকে আমি মনসা বা বিষহৰি বিষয়ক পাচালী বুলি ক'ব পাৰোঁ। মনকৰ তথা দুৰ্গাপুৰৰ মনসা কাব্য, সুকবি নাৰায়ণদেৱৰ পদ্মপুৰাণ, হস্তিবোৰৰ মনসা পুৰাণ এই শ্ৰেণীৰ পাচালী সাহিত্যৰ প্ৰকৃষ্ট উদাহৰণ। আৰু এই মনসা শাখাৰ পাচালীগীত তেনে সৰ্পৰ অধিষ্ঠাত্ৰী দেৱী মনসাক অৰ্চনা কৰা হয়। মনসাৰ বিশেষণ আৰু শক্তিলৈ লক্ষ্য ৰাখি তেওঁক অব্যক্তিত আৰ্য, অনাৰ্য, বৈদিক, অবৈদিক, হিন্দু, বৌদ্ধ, জৈন আদি ধৰ্মীয় পৰম্পৰাৰ সংস্কৃতি আৰু বিশ্বাসৰ সংমিশ্ৰণ ঘটিছে বুলি ভাবিবৰ থল আছে। মন কৰিবলগীয়া যে ব্ৰহ্মবৈবৰ্ত্য পুৰাণৰ পৰা আৰম্ভ কৰি বিভিন্ন পুৰাণত, সংস্কৃত পুৰাণতো আমি মনসাৰ মাহাত্মৰ বৰ্ণনা দেখিবলৈ পাওঁ। অসমতো মনসা পূজা কেতিয়াৰ পৰা প্ৰচলন আছিল সেই কথা কোৱা টান। খ্ৰীষ্টীয় একাদশ শতিকামানত হাতীৰ ওপৰত অধিষ্ঠিত নাগেন্দ্ৰ বাহিনী মনসাৰ মূৰ্তি নুমলীগড় অঞ্চলত উদ্ধাৰ কৰা হৈছে। ইয়াৰ পৰাই অনুমান কৰিব পাৰি যে অতি প্ৰাচীন কালৰ পৰাই অসমত মনসা পূজাৰ প্ৰচলন আছিল। অৱশ্যে খ্ৰীষ্টীয় ত্ৰয়োদশ শতিকামানৰ পৰাই ব্ৰাহ্মণ্য ধৰ্ম পূজাৰ পদ্ধতিৰ লগত মনসা দেৱীৰ পূজাৰ প্ৰচলন হয়। ইয়াৰ অনুসংগতে মনসাৰ মহাত্ম জ্ঞাপক গীত পদ বা পুঞাৰ পাচালী ওজাপালিয়ে পৰিৱেশন কৰে। ইয়াৰ লগতে আন এক শ্ৰেণীৰ যি পাচালীৰ কথা আমি কওঁ, সেই পাচালীখিনি আমি ক'ব লাগিব যে অন্যান্য পাচালী বুলি কৈছে। যে ইয়াত কি কৰিছে, এইখিনি এটা কথা ক'বলৈ পাহৰি গৈছো, তাক আকৌ কৈ যাওঁ যে এই মনসা ওজাপালিৰ যিটো কথা, মনসা ওজাপালি বা পাচালীৰ যিটো পৰম্পৰা, তাত এটা পৰম্পৰা সংযুক্ত হৈছে, সেইটো হ'ল দেওধানী উঠাৰ পৰম্পৰা। আৰু এটা কথা মন কৰিবলগীয়া, মনসা পূজাৰ উপলক্ষ্যত যিবোৰ পাচালী গীত পদ গোৱা যায় নহয় তাক দুটা ভাগত ভাগ কৰিব পাৰি। এটা হ'ল মনসা পূজাৰ জন্মবৃত্তান্ত আৰু দ্বিতীয়টো হ'ল বেউলাৰ আখ্যান। বেউলাৰ আখ্যানৰ বিষয়ে আপোনালোকে সকলোৱে জানেই, সেইকাৰণে এই কথাখিনি আমি বিশেষ বহলাই আলোচনা কৰা নাই। এই দুয়োটা শ্ৰেণীত যে যিবোৰ পাচালী সাহিত্য আমি সোমোৱাই থৈছো তাৰ বাহিৰেও কিছুমান পাচালী সাহিত্য আছে যিবোৰ এই দুটা শ্ৰেণীভাজনৰ ভিতৰত আমি সোমোৱাব নোৱাৰো, আৰু সেইবিলাককে বিবিধ বিষয়ক পাচালী বুলি নবীন চন্দ্ৰ শৰ্মাই মত পোষণ কৰিছে। সেই শ্ৰেণীৰ পাচালীৰ বিষয়বস্তুৰ বিভিন্ন উৎসৰ পৰা সংগৃহীত, বিশেষৰ নিজৰ নামত প্ৰচলিত শ্ৰী শ্ৰী সত্যনাৰায়ণ পাচালী, জয়ৰাম দাসৰ শ্ৰী শ্ৰী শীতলা পাচালী, কাৰোবাৰ আৰু এজন অজ্ঞাত কবিৰ শ্ৰী শ্ৰী লক্ষীচৰিত পাচালী, শনিদেৱ পাচালী, ত্ৰিনাথ পাচালী, এনেকুৱা ধৰণৰ হ'ল এই অন্যান্য বিষয়ক পাচালীৰ মূল উদাহৰণ। এটা কথা মন কৰিবলগীয়া, আমি তথা এটা কথা জানি থ'ব লাগে যে পাচালী সংগীত ৰাজিত ৰাগ সংগীতৰ প্ৰাধান্য মন কৰিবলগীয়া। পাচালী কবিসকলে কৰা গীতসমূহত, তাৰমানে কাব্যসমূহৰ যিবোৰ আছে তাত গীতসমূহ নিৰ্দিষ্ট ৰাগ বান্ধি দিয়া হৈছে, আৰু এই কথাটোৱেই অসমত পূৰ্বৰে পৰা প্ৰচলন থকা এটা মাৰ্গীয় সংগীত শৈলীৰ এক বলিষ্ঠ ধাৰা যে আছিল তাৰ কথা প্ৰতিপন্ন কৰে। আৰু এই ওজাপালি পৰম্পৰাৰ মাজেদি কিছু পৰিমাণে হ'লেও মূলানুগত হৈ এই ৰাগ সংগীতৰ পৰম্পৰা অসমৰ বিভিন্ন ঠাইত প্ৰচলন হৈ আছিল বুলি আমাৰ
সমালোচকসকলে মত পোষণ করে। আজি প্রথম আলোচনাটি আমি ইমানতে সামৰণি মাৰিছো। এই অধ্যায়টোত এইখিনি যিখিনি আলোচনা কৰিলো তাতে আমি পাচালী সাহিত্যনো কি, কোনখিনিক পাচালী সাহিত্য বুলি কোৱা যায়, পাচালী সাহিত্য মানেনো কি, এই কথাখিনি আমি থুৰতে আলোচনা কৰিলো। ইয়াৰ পৰৱৰ্তী শাখাটোত আমি পাচালী কবিসকলৰ সাহিত্য সম্পৰ্কে আলোচনা কৰিম। ধন্যবাদ।